Hello future officers, welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ এডিটৰিয়েল সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট, আজি কন্টেন্ট সমূহলৈ আগবাঢ়িছো। সো আজি আমি কি টপিক ডিসকাস কৰিম? আমি প্ৰথম টপিকটো লৈছো দা আসাম ট্ৰিবিউনৰ পৰা, দ্যাট ইজ Myanmar Situation Its Impact Policy। এটা significant টপিক হয়। আমি যদি মেইনছ পাৰ্সপেক্টিভ চাওঁ, GS পেপাৰ 2 সন্দৰ্ভত সুধিব পাৰে, GS পেপাৰ 3 and GS পেপাৰ 5। অলৰাইট, সো ইয়াত আমি বুজিবলৈ চেষ্টা কৰিম the evolution of Act East Policy, ক'ত মূলতে ফোকাস কৰিছে, লগতে এই যে ম্যানমাৰত কি সিচুৱেশন হৈছে তাৰ ফলত আমাৰ কেনেকুৱা ধৰণৰ কনসিকুৱেন্সেস সমূহ হ'ব, সেই গোটেইখিনি আমি এটা হলিষ্টিক এপ্ৰোচ লৈ বুজিবলৈ চেষ্টা কৰিম। অলৰাইট, দ্বিতীয় যেটো টপিক হয় সেই টপিকটো লোৱা হৈছে আকৌ আসাম ট্ৰিবিউনৰ পৰা, Charaideo Moidams all set for UNESCO Tag, and this is going to be a very significant topic for this year as well. Alright, so আমি যোৱা বছৰ ভাবিছিলো হয়তো Charaideo related সুধিব, নাই হুদা, কিন্তু এই বছৰ বহুতখিনি probability আছে Charaideo ক্ষেত্ৰত সুধিব পাৰে। GS paper 1 culture সন্দৰ্ভত সুধি দিব পাৰে, art and culture, right? লগতে GS পেপাৰ 5 তো খুটা বহুতখিনি ইম্পৰ্টেন্স আছে। অলৰাইট, সো এইখিনি আমি পুৰা ভালকে বুজি ময়ডামস কি হয় পুৰা এটা ধুনিয়াকে হলিষ্টিক এপ্ৰোচ লৈ কভাৰ কৰা হ'ব। অলৰাইট, সো হেখৰলৈকে চাব কি কিনো ইয়াত আছে যাতে আপোনালোকৰ এনসাৰ ৰাইটিংত বহুতখিনি হেল্প হয়। অলৰাইট, সো ফাৰ্স্ট টপিকটোলৈ আহিছো। আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা, Myanmar Situation Its Impact Policy। অলৰাইট, সো দিস টপিক ইজ ইম্পৰ্টেন্ট। আমি অলৰেডি গম পালো যে ক'ত সুধিব পাৰে, GS পেপাৰ 2 হওক বা GS পেপাৰ 3 হওক বা GS পেপাৰ 5ত এনেকুৱা টপিক সমূহ সুধিব পাৰে। অলৰাইট, সো আমি ইয়াত বুজিম যে ইয়াত কি কথানো উল্লেখ কৰিছে। So the article highlights the ongoing concern of India about the unstable situation in the Myanmar. So Myanmar বাৰে বাৰে আমি গম পাই আছো মিলিটাৰী কু হৈ আছে, সেই সন্দৰ্ভত তাত সিচুৱেশনটো বহুতখিনি আনষ্টেবল হৈ আছে। সো তাৰ ফলত যেটো আমাৰ অবজেক্টিভস আছিলে যে আমি হে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট সমূহ কৰিম, হয়নে? সো কানেক্টিভিটি এটা ভালকে এস্টাব্লিশ কৰিম, সেই ক্ষেত্ৰত বহুতখিনি ডিফিকাল্টিজ সমূহ আহিছে। অলৰাইট, সো সেইখিনি আমি ডিসকাস কৰিম, কিন্তু তাৰ আগতে আমি বুজিম যে Act East Policy নো কি হয়। So the Act East Policy is an initiative by the Indian government aimed at strengthening economic strategic ties with South East Asian countries। দেখিছেনে এই গোটেই South East Asian countries লগত আমাৰ যেটো সম্পৰ্ক সেইখিনি ভালকে গড়লৈ উঠিবলৈ চেষ্টা কৰি আছো। অলৰাইট, সো বহুতখিনি দিখত আমি এইখিনি ওয়াৰ্ক কৰি আছো, সেইখিনি আমি ভালকে বুজিম। সো ইট ওয়াজ ইন্ট্ৰোডিউসড এজ এন ইভলিউশন অফ দ্য লুক ইষ্ট পলিসি। দেখিছেনে, সো আগতে লুক ইষ্ট পলিসি আছিলে, তাৰ পাছতহে আমি দেখিছো আৰু এক্সপান্ড হৈ Act East Policy আহিলে। অলৰাইট, সো চাও কেনেকৈ ইভলিউশন সমূহ হ'ল। সো ফাৰ্স্ট 1991ত আপোনালোকে চাগে মনত পৰিছে সেই সময়ছোৱা LPG ৰিফৰ্মছ সমূহ আহিছিলে। অলৰাইট, সো ডিসইন্টিগ্ৰেশন অফ USSR হ'ল, তাৰ পাছত আমাৰ ইকোনমিক দিখত কি হৈছিলে তো আপোনালোকে গম পায়ে। তাৰ পিছতে আমি কি কৰিলো, IMF আমাক ক'লে যে এনেকুৱা কিছুমান টাৰ্মছ বান্ধি দিলে যে এইখিনি কৰিব লাগিব। সো আমাৰ ইকোনমিখন আমি ওপেন কৰিলো উইথ দ্য হেল্প অফ LPG ৰিফৰ্মছ। সো তেতিয়া আমাক নতুন মাৰ্কেট লাগিব, যিমানে ট্ৰেড এক্টিভিটিজ বাঢ়িব সিমানে আসলতে আমাৰ ইকোনমিখনো গ্ৰোথ লৈ উঠিব। ৰাইট, সো তেতিয়াৰ প্ৰাইম মিনিষ্টাৰ PV Narasimha Rao তেখেতে the look is policy was India's initial effort to establish better economic strategic relation with South East Asian country. The focus was primarily on the trade and economic cooperation। দেখিছে, সো হে সময়ছোৱা যেহেতু আমি কৈ আছো আমাৰ ইকোনমিখন আমি এক্সপান্ড কৰিবলৈ বিচাৰিছো, নতুন মাৰ্কেট লাগে আমাক, ৰাইট? সো হে উদ্দেশ্যে লুক ইষ্ট পলিসি লৈ অনা হৈছিলে আৰু বিশেষকৈ ক'ত ফোকাস আছিলে সাউথ ইষ্ট এছিয়ান কান্ট্ৰিজ সমূহত, আৰু তাৰ যিখিনি প্ৰাইমেৰিলি আমাৰ অবজেক্টিভ আছিলে দ্যাট ইজ টু এস্টাব্লিশ ট্ৰেড এণ্ড ইকোনমিক কোঅপাৰেশ্যন। অলৰাইট, তাৰ পিছত লাহে লাহে সময়বিলাক হলনি হ'ল। তাৰপিছত আমি দেখিছো চাইনাৰ কেনেকুৱা উগ্ৰমূৰ্তি ধৰি আহিলে, তেওঁলোকে নিজৰ ক্লজসমূহ উলিয়ালে, চবতে আসলে নিজৰ হেজেমনি লৈ আনিবলৈ চেষ্টা কৰিলে। সো সেই সময়ছোৱা 2014 চনত আমাৰ চৰকাৰে গম পালে যে এতিয়া অকল ট্ৰেড আৰু ইকোনমিক কোঅপাৰেশ্যন কৰি থলেই নহব, ইয়াৰ বিয়ণ্ডটো আমি যাব লাগিব যাতে আমাৰ ফুটহোল্ডখিনি সেই অঞ্চলটোত ষ্ট্ৰং হৈ থাকক। ৰাইট, সো সেই ক্ষেত্ৰত আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী 2014 চনত দ্য Act East Policy expanded the scope of Look East Policy। সো লুক ইষ্ট পলিচি পা কি হ'ল Act East Policy। অকল চাই থাকিলেই নহব, ট্ৰেড ইকোনমিক কোঅপাৰেশ্যন নহব, তাৰ বাহিৰেও আসলতে আমি আৰু কোঅপাৰেট কৰিব লাগিব। সো it not only aim at economic cooperation but also emphasize strategic
political, cultural dimension and extended the focus to include countries in the Asia Pacific region. দেখিছে so ইয়াত যেনেকে South East Asian countries আছিলে তাৰ পৰা expand হৈ it included countries in the Asia Pacific region. Right, so এইটো হৈছে evolution এনেকে খুলি দিব পাৰে প্ৰশ্ন কেনেকে act eastৰ policy evolution হৈছে so আমি এনেকে ধুনীয়াকে তাত দাঙি ধৰিব পাৰিম. Alright, এটা objective of the act east policy আমি যদি চাওঁ প্ৰথমটো হৈছে economic integration, so promote trade and investment in the Southeast Asian nations and beyond, strengthen economic ties and create new market opportunities. Alright, so আমি বাৰে বাৰে নতুন market opportunities সমূহ explore কৰি আছো কাৰণ আমি যিমানে বস্তুখিনি export কৰিম সিমানে আসলতে আমাৰ ইকনমিখন গ্ৰো কৰিব. Alright, so আপোনালোকে দেখিছে চাগে কিমানখিনি act east policy অন্তৰ্গত থকা countries বিলাকৰ লগত আমি defense procurement কৰিবলৈ চেষ্টা কৰি আছো যাতে আমি এক্সপোৰ্ট কৰিব পাৰো. Alright, so market খিনি আমি ওপেন কৰিবলৈ চেষ্টা কৰি আছো. So that is also under act east policy. So তাৰ আগত আমাক কি লাগিব infrastructure connectivity লাগিব, right? So হেখিনিও প্ৰথমতে আমি হেখিনি establish কৰি আছো. So strategic ties লগতে strengthens strategic relationship to ensure regional security and stability. ইয়াত আপোনালোকে কমন মন কৰিব পাৰিছে চাগে যেনেকে চাইনা গুটে 9 dash line ইটা হয়তো 10 dash line হল তেওঁলোকে হে সাউথ ইষ্ট চাইনা সি খিনি নিজৰ ডমিনেট কৰিব বিচাৰি আছে সেই ক্ষেত্ৰত আমি এটা স্টেবল অঞ্চল লাগে হে জায়গাটুকুৰা যেহেতু বহুত বেছি ট্ৰেড এক্টিভিটিজ হে দিখেৰে পাৰ হয় ৰাইট সো আমি যদি ওচৰ চুবুৰীয়া হে অঞ্চলটো যিমানখিনি কান্ট্ৰিজ আছে তেওঁলোকৰ লগত এটা ভাল সম্বন্ধ ৰাখিলে তাৰ যদি কিবা অসুবিধা হয় বা অড সাৰ্কামস্টেন্সেস আহে তেতিয়া আমাৰ লগত কোঅপাৰেচন তেওঁলোকে এস্টাবলিশ কৰিব পাৰিব ৰাইট সো foster partnership with key regional players to counterbalance geopolitical challenges দেখিছে counterbalance যেটা কোৱা হৈছে that means China কিয়াত মিন কৰা হৈছে লগতে cultural exchange so enhance cultural and people to people links so এনেকে আমাৰ soft power enhance হ'ব right promote tourism education exchanges and cultural collaboration very important alright so এতিয়া আসলে medical tourism কৰা হৈছে যেহেতু ভাৰতত বিশেষকৈ নৰ্থ ইষ্টৰ ফালে যদি চাও অসমত যথেষ্টখিনি ক্যান্সাৰ হস্পিটেলস ইত্যাদি আনা হৈছে so বহুতখিনি হয়তো act east policy অন্তৰ্গত থকা countries বিলাকক আমি হেখিনি attract কৰিব পাৰিম right so হেনেকিও আমাক কি লাগিব connectivity লাগিব ইয়া দেখিছেনে বাৰেবাৰ মই connectivity ওপৰ stress দি আছো right হেখিনি আমি বুজিম So infrastructure development very important so develop infrastructure and connectivity projects to link India with the Southeast Asia or yate kwa hoy Northeast is gateway to the act east policy so Northeast bahut khini significant bhumika ase ya alright logote improve transportation networks including highways ports and aviation link alright so আমি দেখিছো regional cooperation ক্ষেত্ৰত participate actively in the regional multilateral organization and initiative engage in dialogue and partnership through ASEAN so East Asia Summit BIMSTEC right so jitu Mekong Ganga project asile and other regional forums alright logote security and military cooperation ho poibo enhance defense and military ties with South Asian nations very important so ami bahut khini amar defense hamogri khini export koribole sai asu amar kisman target ase so he market to ami we are eyeing on such South East Asian nations right লগতে কন্টাক্ট জয়েন্ট মিলিটাৰী এক্সাৰসাইজেছ সো মন কৰিছে সকা কিমানখিনি আমি জয়েন্ট মিলিটাৰী এক্সাৰসাইজেছ কৰি আছো থাইল্যান্ডৰ লগত ফিলিপিনছৰ লগত হয়নে সো এনেকে আমি কোলাবৰেট কৰি আছো ইন দ্য সিকিউৰিটি এণ্ড মিলিটাৰী কোঅপাৰেচন এজ ৱেল লগতে কোঅপাৰেট অন মেৰিটাইম সিকিউৰিটি এণ্ড কাউন্টাৰ টেৰৰিজম এফৰ্টছ ভেৰি ইম্পৰ্টেণ্ট or strengthen defense capabilities and share intelligence to ensure regional peace and stability আৰু আপোনালোকে সকে মন কৰিছে আমাৰ নৰ্থ ইষ্টৰ একদম কাখতে লাগি আছে গোল্ডেন ট্ৰায়াঙ্গল সো তাৰ ফলত যে লাওস আছে মিয়ানমাৰ আছে থাইল্যান্ড আছে তাৰ পৰা বহুত ড্ৰাগছ আমাৰ নৰ্থ ইষ্টত ইনজেক্ট হয় ৰাইট সো আমি যদি এনেকুৱা কান্ট্ৰিজ বিলাকৰ লগত কোমান সম্বন্ধ ভাল কৰিব পাৰো সো এই ক্ষেত্ৰত আমাৰ ইন্টেলিজেন্স শেয়াৰিং ইত্যাদিত হেল্প হ'ব আৰু তেনেকে আমি খিনি কাউন্টাৰ কৰিব পাৰিম ৰাইট সো আমাৰ হে কোঅপাৰেচন তো লাগিব সো ইয়া দেখিছে act east policy ইয়াৰ অন্তৰ্গত বহুতো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট হনু হৈছে যেনে ধৰক আগৰতলা অখৰা ৰেল লিংক হে আমাৰ ভাৰত আৰু বাংলাদেশৰ মাজত হৈছে সো কানেক্টিভিটি এটা বহুত ইস্যু আছে আৰু যদি নৰ্থ ইষ্ট খন চাই জাস্ট এটা সিলিগুৰি কৰিডৰ লগত গুটে মেইনল্যান্ড ইণ্ডিয়াৰ লগত জড়িত হৈ আছে সো আমাৰ অল্টাৰনেট ৰুট লাগিব সো এই ক্ষেত্ৰত আগৰতলা অখৰা ৰেল লিংকটোৱে
আমাক সেই অল্টাৰনেট ৰুটটো দিব পাৰিব ৰাইট লগতে ইণ্টাৰমডেল ট্ৰান্সপৰ্ট লিংকেজ এণ্ড ইনলেণ্ড ৱাটাৰ থ্ৰু বাংলাদেশ কৰা হৈছে তাৰপিছত কালাডাল মাল্টিমডেল ট্ৰানজিট ট্ৰান্সপৰ্ট অনা হৈছে চ' ইয়াত ম্যানমাৰৰ বহুতখিনি ভূমিকা আছে অলৰাইট তাৰপিছত IMT অনা হৈছে ইণ্ডিয়া ম্যানমাৰ আৰু থাইলেণ্ড অলৰাইট চ' তেনেকৈও আচলতে বহুতখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ বা কানেক্টিভিটিৰ ডেভেলপমেণ্ট কৰা হৈছে লগতে ৰোড এণ্ড ব্ৰিজ প্ৰজেক্টছ and modernization of hydroelectric power project undertaken under the India-Japan Act is forum. দেখিছে so বহুতখিনি connectivity বা infrastructure development সমূহ কৰিছে so এইখিনি handy কৰি ৰাখক যেতিয়া প্ৰশ্ন সুধিব সেইখিনি আপোনালোকে তাত উল্লেখ কৰি দিব পাৰিব alright Okay, so এটা current development ole ahum ki hoy ase jehetu issue ami already discuss koisu Myanmar eta dangor issue ase so jene dhok ei je key infrastructure project homu dekhilu jene dhok trilateral highway connecting India Myanmar and Thailand that is IMT eto mono rakhibo ba kaladane hok these are central to this act's policy these are the most vital project of act's policy But আমি যদি আজি current situation in Myanmar চাও the situation in Myanmar remains fluid and tense and no signs of peace in the near future so তাত আসলে democratic government আহিছিলে কিন্তু আকৌ military coup হৈ গল right so হেখিনি আসলে নিজৰ hegemony establish কৰিবলৈ চাইছে কাৰণ অতীতৰ পৰা তাত military rule আছিলে এনেকুৱা হৈ আছে এবাৰ democracy আনিবলৈ চেষ্টা কৰিলে কিন্তু হেখিনি already power যেতিয়া পাই গল right হে military rule যেতিয়া হে পাৱাৰ টু পাই গৈছে অত বছৰে সো হেখিনি কোট হঠাতে এৰি দিব ৰাইট সো হেই কাৰণে যেহেতু পাৱাৰত ইমান বেছি স্টাৰ্ভ হৈ গৈছিলে তেওঁলোকে আকৌ হেখিনি মিলিটাৰী কু হোমো আনিছে আৰু যোন ডেমক্ৰেটিক গভৰ্নমেন্ট হিচাপে আনিছে তেওঁলোকক আকৌ জেলত ভৰাই থৈছে সো তাৰ ভিতৰত মানুহবিলাক অতিষ্ঠ হৈ গৈছে হয়নে সো তেওঁলোকে গোটেই এখন আনষ্টেবল সিচুৱেচন হৈ আছে ইন ম্যানমাৰ সো তাৰ ফলত এই যে আমাৰ সিগনিফিকেন্ট কানেক্টিভিটি ইনফ্ৰাষ্ট্ৰাকচাৰ সমূহ হয় বহুত বেছি অবষ্টেকল ফেস কৰিছে সো although the intensity of fighting between the Myanmar army and rebel forces has decreased, there is no agreement between the sides. So, any moment the situation can escalate. Alright, so this is a very significant and most crucial obstacle of this act's policy. Alright, so Myanmar situation, যেহেতু Myanmar একেবাৰে আমাৰ ভাৰতৰ লগত জড়িত হৈ আছে, right? একেবাৰে আমাৰ neighbor হয়. So connectivity issues বা connectivity ক্ষেত্ৰত কালাদানে হক IMT হক, so Myanmar plays a very vital role. But যদি Myanmar এনেকুৱা ধৰণৰ unstable government থাকে, হয় so এইবিলাকত বহুতখিনি বাধা সৃষ্টি কৰিব. So এয়া চাওক যেটো আমাৰ কালাদান মাল্টিমডেল ট্ৰানজিট ট্ৰান্সপৰ্ট হয় এইফালে ভাৰতৰ পৰা আহিকিনি দেখিছে ম্যানমাৰত কানেক্ট হ'ব থ্ৰু সিটৱে পোৰ্ট আৰু এনেকে আইজলৰ ফালে আগবাঢ়িব সো যেতিয়া আমাৰ এক্সামত এনেকুৱা প্ৰশ্নहुदे ধুনিয়াকে এটা ম্যাপ দেখাই দিলে আৰু বেছি এনহেন্স হৈ পৰে অলৰাইট আৰু যেটো IMT কথা কৈছো এয়া চাওক ইণ্ডিয়া এফালে মৰে পৰা থাইলেণ্ডৰ যেটো মেইছত ৰাইট তাৰ লগত কানেক্ট হ'ব অলৰাইট সো ইয়াতো দেখিছেনে ম্যানমাৰৰ কিমান ডাঙৰ ৰোল আছে So ইয়াত যদি এনি টাইম আনষ্টেবল হৈ থাকে ভাবি চাওক কেনেকেনো এই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট বা এই কানেক্টিভিটি ইস্যুস কেনেকে আমি ৰিজলভ কৰিব পাৰিম ৰাইট So হেই কাৰণে বহুতখিনি কনসাৰ্নস আহি পৰিছে ভাৰতত যেনে ধৰক বিজনেস ৰিস্ক So instability in the Myanmar poses a significant risk to businesses entrepreneurs are unlikely to send goods to an unstable country right so এটা তাত পঠাই দিছে এটা কোনে জানে কিছুমানৰ হয়তো কিছুমান ইল মাইন্ডেড মানুহ থাকিব পাৰে তেওঁলোকে হয়তো হেখিনি অ্যাটাক কৰি দিব পাৰে ৰাইট সো তাৰ পাছত কোনে হেখিনি দায়িত্ব লব ৰাইট বহুত কথা আহি পৰে তাৰ ফলত আসলতে এখিনি বিজনেস ৰিস্ক আহি পৰিছে যদি আমি কিবা এক্সপোৰ্ট কৰিবও বিচাৰি আছো সেই ক্ষেত্ৰত অসুবিধা আহি পৰিছে ৰাইট দ্বিতীয়তে rebel involvement so rebel groups from the India's northeast have joined the conflict in Myanmar fighting for the Myanmar army so আমাৰ যেনে ধৰক আলফাই হক ৰাইট এটা অংশ বাৰু ৰিজলভ হল কিন্তু এটা অংশ ষ্টিল এক্টিভ হৈ আছে তেওঁলোকে এতিয়ালৈকে পিস একৰ্ডত মান্তিত হোৱা নাই অলৰাইট So তেনেকুৱা rebel groups সমূহ Myanmar army ফালে মাতমাতি আছে right so they are fighting for the Myanmar army আৰু Myanmar হে safe haven এটা provide কৰিছে so এটো এটা ডাঙৰ concerning issue হয় because হে যে insurgent groups সমূহক দি আছে বা rebel groups সমূহক safe haven দি আছে so তাৰ ফলত আকৌ আহিকিনি আমাৰ ভাৰততে আকৌ ইনফেক্ট কৰিব পাৰে বিশেষকৈ আমাৰ অসমত হয়নে so এইবিলাক কিন্তু issues আছে these groups are receiving weapons from the Myanmar army also দেখিছে so এনেকৈ হেতক strengthen কৰি থোৱা হৈছে লগতে security threat the weapons provide
provided by the rebel groups could potentially be used in India, posing a security threat বিশেষকৈ আমাৰ নৰ্থ ইষ্টত so a disturbed neighbor with internal conflict is a cause of concern as it spill over and affect India's security খুব ধুনীয়া এটা লাইন আমি পাইছো পৰাপক্ষত মনত থৈ দিব কি আইডিয়াস বিলাক লক যে এটা disturbed neighbor যেতিয়া থাকে with internal conflict so it is a cause of concern as it can spill over right so তাৰ যিখিনি হৈ আছে কিবা এনেকুৱা ভাবা এই এখন neighbor country thai hoise amar eko hwa na noy hetu kotha no hoy sometimes it may spill over to our country as well right so it is very essential jate he neighboring country homohot eta peace establish hok right so hetue directly or indirectly beleg ekhon country economy logoto relate thake all right So broader implications joti sao act is policy joti sao the success of act is policy heavily relies on stable and secure neighboring countries the unrest in Myanmar hampers India's ability to fully implement and benefit this policy so jiman khini potential asile a policy he khini ami harness koibo pora na kyo because Myanmarot unrest hoy ase আৰু যোৱা বছৰ APSC to directly এনেকা প্ৰশ্ন সুধিছিলে so এই ব্ল্যাক ইম্পৰ্টেন্ট হয় অলৰাইট হেখিনি মনত থব লগতে ৰিজিয়নাল ষ্টেবিলিটি ক্ষেত্ৰটো the overall stability of the region is crucial for the economic and strategic initiative continued instability in Myanmar affect regional security dynamics and India's strategic interest অলৰাইট so হেখিনি মনত থৈ দিব এতিয়া ভাৰতে কেনেকুৱা ধৰণৰ স্টেপস লব পাৰে এখিনি ৰিজলভ কৰিবলে সো এনহান্স ডিপ্লোমেটিক এংগেজমেন্ট সো আমি এটা ডিপ্লোমেটিক এংগেজমেন্ট হমু আগবঢ়াব পাৰো যেনে ধৰক বায়লেটাৰেল টক্স আনিব পৰা যায় এংগেজ ইন কন্টিনিউয়াস ডিপ্লোমেটিক dialogues and Myanmar government to advocate for peace and stability right so ekhini jodi me actively participate koru hone eta peace establish kobli jodi chesta koru so ekto hobo bharator eta ki role pabo right aru je ami je enoka dhonor eta peace establish korabo parisu tat amar ki dekhabo strength to dekhabo je bharator kintu kisman influence ase dei right so mediation efforts anibo para jay offer to mediate between conflicting party to facilitate peace agreement due strengthening security measures very important right so enhance security along the India Myanmar border so ekhini apoloke hunise sake gute to fencing koi dim bili koa hoise right so this is important aru kiman border share kore ki kotha ekhini apolake jani thoto bhal so amar comment section jonaksu India aru Myanmar kiman border share kore all right so kiman kilometer border share kori to prevent cross border militancy and illegal armed trafficking আৰু বহু ৰিফিউজি হমু গুছি আহিছে তাৰ পৰা হেফালেও আমাক আসলতে স্ট্ৰাকচাৰাল জিমানখিনি প্ৰেছাৰ দিয়া হৈছে অলৰাইট দসো ৰিজিয়নাল কোঅপাৰেচন কৰিব পৰা যায় এছিয়ান ইনভলভমেন্ট সো work with Asian countries and other regional bodies to address the instability in the Myanmar collectively logote multilateral forum use platforms like East Asia Summit and BIMSTEC to build a regional consensus on the need of the stability of the Myanmar right so ami jete enoka way ahead ittadi diu tita ki hoy answer to gute eta holistic hoy pore right sampurno hoy pore tita aploka aru besi marks die all right so economic way joti ami sa development aid dibo pora jay provide economic aid and development assistance to Myanmar focusing on rebuilding infrastructure and promoting socio economic development right so ami tat joti okman soft okoman involvement khomu loyano dhorok ei economic aid etai di dilu development assistant etai di dilu teta ki hobo ami olob holo he Myanmar domainot thakim নহলে কি হ'ব যদি চাইনাই বাৰে বাৰে মাতপাতি থাকে চাইনাই যদি বেছি হেল্প কৰি থাকে সো Myanmar হেফালে ঢাল খাই যাব আৰু যেতিয়া চাইনাৰ ফালে বেছি প্ৰো চাইনা হৈ যায় তেতিয়া আমাৰ ইন্ডিয়া কানে কিন্তু অসুবিধা হৈ পৰিব সো আৰু বেছি ইনসার্জেন্ট এক্টিভিটিজ বাহি যাব পাৰে হয়নে সো এক্টিভ পলিসি যেটো মূল ভূমিকা আছিল হেখিনি পাতলিয়াই দিয়া হ'ব right so it is very essential ami okoman cunning hoboi lagibo right amas interest khini ami secure koribo lagibo so enokwa dhonor kisiman initiative ami lobo lagibo right jate Myanmar stable hoi thake aru external khilari jenoke dhorok China teloke jate besi e পৰিস্থিতি হুজুগ নলক right so ami amar follow pa ekhini kam koriboi lagibo actively ami participate koribo lagibo titia he asolte ami eta bhal stable Myanmar pam all right aru yate moi jonai tho je eta time ot jitia
এনেকুৱা ধৰণৰ খেলিমেলি হৈ আছিলে ম্যানমাৰত চ' আমাৰ ভাৰত চৰকাৰে সেই সময়ছোৱাত মাত পাতিছিলে যে ডেমক্ৰেচি আনিব লাগিব এনেকুৱা সেইখিনি আইডিয়েলিষ্টিক প্ৰিন্সিপলছ হৈ পৰে ৰাইট চ' তাৰ ফলত সম্বন্ধ আৰু অকণ বেয়া হৈ গ'ল সেই ক্ষেত্ৰত আচলতে ইণ্ডিয়াই বেছিকেইটা মাত পাতি থকা নাই বেছি ডেমক্ৰেচি এডভকেট কৰি থকা নাই কাৰণ আমি এতিয়া ৰিয়েল পলিটিকৰ ফালে গৈছোঁ যে প্ৰেগমেটিক হ'ব লাগিব ৰাইট চ' আইডিয়েলিষ্টিক হওঁতে হওঁতে হয়তো আমাৰ এটা সেই বেলেঞ্চটো প্ৰয়োজন হ'ব ৰাইট সেইকাৰণে আপোনালোকে চাগে দেখিছে বেছিকৈ মাত পাতি থকা নাই যে ডেমক্ৰেচি আনিব লাগে এইবিলাক কি কৰি আছে বাট ঠিক আছে আমি তেনেকৈ মাত পতা নাই বাট আমি আন দিশেও আনিব পাৰোঁ হয়নে এনেকুৱা যদি হিউমেনিটেৰিয়ান এইড ডেভেলপমেণ্ট এছিষ্টেণ্ট ইত্যাদি যদি দিব পাৰোঁ ধুনীয়াকৈ যদি ডিপ্ল'মেটিক ডায়লগসমূহ আনিব পাৰোঁ ৰাইট সেই মাধ্যমিক মাৰ্কটো আমি ইয়াতে হাৰ্নেছ কৰিব পাৰোঁ ৰাইট Okay, so based on this topic, এটা means perspective প্ৰশ্ন আগবঢ়োৱা হৈছে discuss the objective of India's Act East policy. How does the instability in Myanmar pose challenge to the successful implementation of this policy? Suggest measures that India can adopt to mitigate this challenge. So আমি যিমানখিনি ডিসকাস কৰিছো সেইখিনিৰ ওপৰত ভিত্তি কৰি আপোনালোকে ডেফিনেটলি কোৱেশ্চনটো এটেম্প কৰিব পাৰিব অলৰাইট Now moving ahead, our next topic to loa hoise Assam Tribunal pora. Charaideo Moidams all set for UNESCO Tag. Now this is going to be a very significant topic. So ami a article to hohai loi bujim Moidams ki hoy. Hoine so yar kenoka rituals asile kune eblak administrative domain to saisile gutekhini dhuniake bujim. Alright. So current context to hoise je Charaideo Moidams which are sacred burial mounds of Ahom dynasty are on the verge of receiving the prestigious UNESCO World Heritage Site. So এটা অকমান এফাৰ্মেটিভ ফালে ঢাল খাইছে যে ময়ডামছ অতি সোনকালে ইউনেস্কো ট্যাগটো লাভ কৰিব যেতিয়া এটা ইউনেস্কো ট্যাগ লাভ কৰা হয় সো হেতু আপোনালোকে মানি চলিব পাৰে যে আহিবলকে দিনবিলাকৰ খুব বেছি টুৰিজম আৰু বেছি ৰবস্টলি বুষ্ট কৰিব অলৰাইট সো আজি দিনত যদি আমি চাও অসমত কেটা ইউনেস্কো ওয়াৰ্ল্ড হেৰিটেজ সাইট আছে বৰ্তমান দুটা আছে এটা হৈছে কাজিৰঙা আনটো হৈছে মানস এতিয়া যে চৰাইদেউ মৈদামছে এই ট্যাগটো লাভ কৰিব সো তিনটা হৈ পৰিব অলৰাইট সো এখিনি মনত থব এতিয়া আমি বুজিম হোৱাট আৰ Charaideo Moidams কি হয় মৈদামছ সমূহ The Charaideo Moidams are ancient burial mounds located in Assam, India, and mostly it is located in Charaideo, right? So tate basically ami hotspots khini dekhisu. The term Moidam is derived from the Thai words that is Frang Maidam or Maitam ba Frang Mai. So yat ki hoise Frang Mai means to put into grave or to bury. ঠিক আছে যেটো Frang Maidam কোৱা হৈছে Frang Mai মানে কি হৈছে put into grave or to bury আৰু dam মানে হৈছে means the spirit of the dead হয়নে সো যেতিয়া হে লোকজন বা ৰজা বা ৰাণী তেখেতৰ মৃত্যু হয় তাৰ পিছত এই যে মৈদামত এই মৈদামটোতে তেওঁলোকক আসলতে এই ধৰিত্ৰীক সমৰ্পিত কৰি দিয়া হয় অলৰাইট সো তাতে এনেকুৱা ধৰণৰ নোশন আছিল যে তাত হে আত্মাটো থাকিব তাত হেভেন লাভ কৰিব ৰাইট সো তেনেকুৱা ধৰণৰ এটা নোশন আছিল হে পাৰসেপচনছ সমূহ আছিল সো তেতিয়া কি কৰা হয় ৰজা ৰাণী হতক এনেকে মৈদাম দিয়া হয় অলৰাইট সো put into the grave or to bury আৰু the spirit of the dead এইখিনি মনত ৰাখিব ফ্ৰাংমাই আৰু দাম কি হয় Alright. So traditionally, Ahoms buried their dead, and the Moidams are the burial mounds of the Ahom kings, queens, and the nobles. Alright. So, to mono rakhibo. Ebar bahut chances ase hudi dibo pare Charaideo Moidamor kotha ba overall Moidamsor kotha hudi dibo pare. So structure and features ami jodi sao. So Moidams vary in size from the modest mound to hillocks about 20 meters high depending on the power, status and resources. So jiman besi powerful hoy, jiman besi dangor byakti ejon hoy, himan besi asolte he mound to hoy. Alright, so he is a Moidam to attaitko besi dangor hoy. So each Moidam consists of 3 major features. Now these features are very significant. Alright, so ekhini directly moi Assam government website opa uthaisu so this is important so apnaloke totally rely kobo pare vault or chamber thake so initially made of solid wooden poles so prothomote solid wooden poles asile tar pasot later replaced by stone brick from the time of King Rudrohingho alright so Rudrohingho purbe ami dekhisilu is it vault or chamber hoy entity আছে সো হেতু আসলে wooden poles আসলে আৰু beams তাৰ পাছত কিন্তু কংক্ৰিটাইজ কৰা হল ধৰক ষ্টোন আৰু ব্ৰিকেৰে বনোৱা হৈছে তাছত hemispherical earthen mound আছে cover the chamber with a brick structure যেটো চাউ চালি বুলি কোৱা হয় for annual offerings right আৰু octagonal
boundary wall থকা হয় so surround the base of the mount with a arch gateway on its west side smaller moidams may lack some of these features so a mortar mix of joining bricks and stone including lime that is limestone and snail shell pulses resin ham molasses and fish as documented in the chronicles of changrung phukon alright so etu monot rakhibo de kopra ekhini ডাটা সমূহ আমি লাভ কৰিছো ইনসাইটস সমূহ কল লাভ কৰিছো এই মডামক ক্ষেত্ৰত চাংৰং ফুকন ৰাইট সো আমাৰ যদি মেইনছটো হুদে আপোনালোকে যদি এনেকে ৰিলেভেন্সটো দিব পাৰে যে কোৰপৰা গম পোৱা গৈছে ক্ৰনিকলছ অফ চাংৰং ফুকন এনসাৰটো যথেষ্টখিনি এনহেন্স হ'ব ৰাইট এয়া দেখিছে এয়া হৈছে আমাৰ মডাম সমূহ সো ইয়াতে অক্টাগনাল এটা শেপত আছে অলৰাইট সো এনেকে মডাম দিয়া হৈছিল So burial practice joti ami sao the Ahom kings were buried along their treasures and everyday items like clothes ornaments and weapons so moi jehetu kolu enoka dhano notion thake je roja rani hokolo jita mrityu hoy so tar pasot teoloke heaven lab koribo so heavenot thakibole teolokok to he lagotial bostu khini lagibo he karone jita ki korise bahut treasures homo olonkar hun rupe asolte puti dia hoisile logote jimankhini kapur proyojon hobo jimankhini ornaments olonkar hok weapons gute dia hoise kintu ta upori aru ki korisile কিছুমান ভ্যালু আর অ্যাটেন্ডেন্স সমূহকো দিছিলে যে তেওঁলোকক তো সহায় কৰিব লাগিব হয়নে সো কোনবা হয়তো তেওঁ কামবিলাক কৰি দিবলৈ এনেকুৱা লোক লাগিব সো তেনেকুৱাবিলাক জীৱিত অৱস্থাটো আসলতে পুতি দিয়া হৈছিলে ৰাইট সো এটো অকমান ইস্যু আছিলে কিন্তু হে প্ৰেক্টিছটো বাৰিং দি এটেন্ডেন্স এলাইভ ওয়াজ ব্যান্ড বাই দা কিং ৰুদ্ৰসিংহ ৰাইট কোনে ব্যান কৰিলে এটো মনত ৰাখিব প্ৰিলিমছ পাৰ্সপেক্টিভো ইম্পৰ্টেন্ট তাৰ আগতে আমি দেখিছিলো যে এটেন্ডেন্স সমূহকো জিআই আসলতে তাতে পুতি দিয়া হৈছিলে অলৰাইট সো অনলি পিপল ফ্ৰম দ্য ঘৰফলিয়া এণ্ড লুখুৰাখন খেল group assigned specific jobs were permitted to bury the bodies of the king and queens alright so is it daitto bhar je to bury the bodies of the kings and queens kak dia hoisile ghorfolia aru likhura khon khelok alright so the coffin known as rongdang was made of specific type of timber called uriam alright and carried to the burial ground in a kekora dola right ডাঙৰ ডলা এখন তাতে আসলে কঢ়িয়া নিছিলে বাই দা ঘৰফলিয়া আৰু লিখুৰা খেল সো এটা আমি কি গম পালো যে যেটো কফিন প্ৰস্তুত কৰা হৈছে তাৰ ভিতৰ ৰজা বা ৰাণী ৰখা হ'ব হেয়া নাম হৈছে ৰুংদাং আৰু হে যে টু বাৰি দা বডিজ অফ দা কিং এণ্ড কুইন স্পেসিফিক পিপলকহে দিয়া হৈছিলে হেয়া হৈছে ঘৰফলিয়া আৰু লিখুৰাখন খেল অলৰাইট হেটো মনত থব এতিয়া হো আমাৰ ৰিচুৱেলছ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰৰ ফালে চাও যেতিয়া আমাৰ হে বাৰিয়েল কৰা হয় ময়দাম দিয়া হয় কিছুমান তাত নিয়ম নীতি পালন কৰে যেনে ধৰক কাৰিং ৰুংডাং ভল্ট ইয়াত কি হয় the massive vault under the hemispherical earthen mound where the coffin was placed in an east west direction দেখিছে সো যেটো মৃতদেহটো থকা হয় যেহেতু আমি অলৰেডি পাতিছিলো যে এটা কফিনত ৰখা হয় ৰাইট হে কফিনটো কোনফালে মুৰ কৰা হয় ইষ্ট ওয়েস্ট ডিৰেকশন ৰখা হয় সো আৰু only the lukhurakhons were allowed to enter the কাৰিং ৰুংডাং and seal its door with the boulder in clay mortar alright দ্বিতীয়তে যেটো নিয়ম হয় হেয়া হৈছে সানিয়া আলি অৰ্থাৎ যেটো যে মৃতদেহটো নিয়া হ'ব এটা স্পেসিফিক ৰোড প্ৰভাইড কৰা হৈছে হে ৰাস্তাটো দি হে নিয়া হয় ৰাইট সো দ্যাট ইজ স্পট অৰ ৰোড টু ক্যাৰি দ্য ডেড বডি হে সানিয়া আলি বুলি কোৱা হয় আৰু কোৱা হৈছে সা ধোৱা পুখুৰী ইয়াত কি হয় যেতিয়া ধৰক ৰজা বা ৰাণী তেখেতৰ মৃত্যু হ'ল আৰু তেখেতক এটা ময়দাম দিব সো তেওঁলোকক এই যেটো সা ধোৱা পুখুৰী তাতে নুৱাই ঠিক আছে নুৱা ধোৱা কৰাই দুনিয়াকে তাৰপিছত হে ময়দাম দিয়া হয় যাতে তেওঁলোক হেভেনলৈ যাব পাৰে ৰাইট সো বিলিফ এটা আসলে নহয় কি বিলিফ আসলে যে যেতিয়া ৰজা বা ৰাণী তেওঁলোকৰ বা নবলছ সকলৰ মৃত্যু হয় তেওঁলোকে হেভেনত যায় সো হেভেনত যাবলৈ তেওঁলোকক কিছুমান লাগতিয়াল বস্তুসমূহ লাগিব যেনে ধৰক ট্ৰেজাৰ্ছ হওক সোণে ৰূপে বা অৰ্নামেন্টছে হওক কাপোৰে হওক লগতে এটেন্ডেন্স সকলকো দিয়া হৈছে ৰাইট সো হেইটো বিলিফৰ অনুসৰিহে আসলে ময়দাম দিয়া হৈছিল অলৰাইট সো লাহে লাহে আমি দেখিছো এই ময়দাম দিয়া পৰ্বটো অকমান নাইকিয়া হৈ আহিছে সো পাছৰ ফালে আমি দেখিলো কেনেকৈ শক্তি পূজা কৰিব ধৰিলে সো তাৰ পিছত ক্ৰিমেশনৰ ফালে গল ক্ৰিমেশন মানে হৈছে যে অগ্নিত সমৰ্পিত কৰা হয় হে মৃতদেহটো ৰাইট যেটো পঞ্চতত্ত্ব বিলীন কৰাই দিয়া হয় বাট আজিৰ যুগত যদি আমি চাও মটক লোকসকল ৰাইট সো তেওঁলোক আপাৰ আসামত থাকে বিশেষকৈ
বা আৰু বেলেগ জেগাটো স্ক্যাটাৰ্ড হৈ আছে কিন্তু মটক লোকসকলে আজি পৰ্যন্ত কিন্তু মৈদাম দিয়ে আছে ৰাইট সো তেওঁলোকৰ মৃতদেহটো সদায় ধৰিত্ৰীখনক আচলতে সমৰ্পিত কৰা হয় সো এতিয়াও তেনেকুৱা কিছুমান নিয়ম থাকে জাস্ট এনে আপোনালোকক জনাই থলো ওকে সো এতিয়া যদি এডমিনিষ্ট্ৰেশ্যনৰ কথা চাওঁ কোনে চাইছিলে গোটেই মৈদামৰ দেখভাল কৰা হওক বা সেইখিনি চোৱা কথাই হওক বা ধৰক চিভিল ৱৰ্কছ ৰিলেটেডে হওক কোনে এইবিলাক চাইছিলে সো চাংৰুং ফুকন তেখেতে কি চাইছিলে যে ৰেছপন্সিবল ফৰ অল চিভিল ৱৰ্কছ ইনক্লুডিং ৰয়েল মৈদামছ এণ্ড ৱাজ ওৱান অফ দ্য 9 ফুকনছ অফ দ্য হাইয়েষ্ট ৰেংক অলৰাইট সো যিমান চিভিল ৰিলেটেড ৱৰ্ক আছিলে সেইখিনি চাংৰুং ফুকনে চাইছিলে যিখিনি ৰয়েল মৈদামছ হওক বা যি হওক আৰু তেখেত এজন one of the 9 ফুকনছ of the highest rank alright so এইখিনি মনত ৰাখিব আমি এইখিনি কথা ক'ব লাগিব যেতিয়া মৈদামৰ কথা সুধে কোনে এইবিলাক চাই কি কথা আৰু মৈদাম ফুকন আছে সো স্পেশাল অফিচাৰ্স টাস্ক উইথ দ্য প্ৰটেকশ্যন এণ্ড মেইনটেনেন্স অফ দ্য মৈদাম আৰু মৈদমিয়া সো এই মৈদমিয়া এটা জেগা এতিয়াও আছে ডিব্ৰুগড়ত আছে সো ইয়াত কি কৰা হৈছিলে গাৰ্ড গ্ৰুপ এছাইন টু প্ৰটেক্ট এণ্ড মেইনটেইন দ্য মৈদামছ অলৰাইট সো যিহেতু সেই মৈদামৰ ভিতৰত কিমানখিনি সোণ ৰূপ ইত্যাদি দিয়া নহয় জানো লগতে বহুতখিনি আচবাব দিয়া হয় সেইখিনি প্ৰটেক্ট কৰি ৰাখিবলৈ বা সেই মৈদামটো ভালকৈ আছেনে নাই চাবলৈ এই মৈদমিয়া লোকসকলক দিয়া হৈছিলে ৰাইট আৰু তাৰ পিছত আমি দেখিলোঁ যে মাজতে যেতিয়া মুঘলসকলে গম পালে যে ইয়াত কিন্তু বহুত ট্ৰেজাৰ্ছ লগত দি দিয়া হয় সো তেওঁলোকে বহুতখিনি এক্সপ্লইট কৰিবলৈ চালে অলৰাইট সো মেইনটেইন কৰাত অকণমান অসুবিধা আহি পৰিছিলে সেইটোও জানি থোৱাটো ভাল অলৰাইট তাৰপিছত এইখিনি লাহে লাহে মৈদাম দিয়া পৰ্বটো লাহে লাহে নাইকিয়া হ'ল অলৰাইট সো এয়া হৈছে আমাৰ মৈদামসমূহ অলৰাইট সো ওপৰৰ পৰা দেখিছে কেনেকৈ অক্টাগনেল শ্বেপত আছে দেখিছে সো এক্সামত যদি মৈদামছ ৰিলেটেড প্ৰশ্ন সোধে আপোনালোকে ধুনীয়াকৈ এনেকৈ আঁকি দেখাব পাৰে অলৰাইট এতিয়া চাওঁ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ক্ৰাইটেৰিয়া যিহেতু আমি অলৰেডি কৈছোঁ চৰাইদেউ মৈদামছ অতি সোনকালে হয়তো ৱৰ্ল্ড হেৰিটেজ চাইটৰ দৰ্জাটো পাব সেই টেগটো পাব চ' সেই ক্ষেত্ৰত আমি চাওঁ দ্য চৰাইদেউ মৈদামছ হেভ বিন ৰিকমেণ্ডেড ফৰ ৱৰ্ল্ড হেৰিটেজ চাইট ষ্টেটাছ বাই আইকমছ চ' আইকমছে অলপ দিনৰ পূৰ্বে অলপ দিন নহয় কেইমাহমান পূৰ্বে আচলতে তেওঁলোক আহিছিলে তেওঁলোকে গোটেইখিনি ৰিচাৰ্চ কৰিলে ক্ৰাইটেৰিয়াসমূহ ফুলফিল কৰিছেনে নাই গোটেইখিনি চালি জাৰি চালে Alright, so our ICOMOS is an advisory body to UNESCO. The recommendation is based on 2 specific criteria. Here is a prothom criteria to the criteria 3. Alright, itu mone rakhibo 3 aru 4 criteria bhittit asolte amak etia ei tag to dia hobo. The criterion requires that the site bears a unique or exceptional testimony to the cultural tradition or civilization that is either living or has disappeared. আৰু সেই ক্ষেত্ৰত আমাৰ চৰাইদেউ মৈদাম ফুলফিল দ্য ক্ৰাইটেৰিয়ান এজ দে উইল টেষ্টিমনি টু দ্য টাই আহোম কালচাৰেল ট্ৰেডিশ্যন শ্ব'কেচিং 600 years অফ ৰয়েল ফিউনাৰী আৰ্কিটেকচাৰ এণ্ড কাষ্টমছ অলৰাইট চ' সেইখিনি গোটেই ধুনীয়াকৈ ফুলফিল কৰিছে যিটো দ্বিতীয়টো ক্ৰাইটেৰিয়ান আছিলে 4 ইয়াত কি কোৱা হৈছে দিছ ক্ৰাইটেৰিয়া ৰিকুৱাৰ্ছ দিছ চাইট টু বি আউটষ্টেণ্ডিং এক্সাম্পল অফ এ টাইপ অফ বিল্ডিং architectural or technological ensemble right so ইয়াত দেখিছে octagonal asile কেনেকে vault homu rakha hoisile right so heikhini apnaloke dekhise ne কেনেকুৱা ধৰণৰ আসলতে building architectural or technological ensemble দেখা পোৱা গৈছে or landscape that illustrates significant stages of the human history the Charaideo Moidams made this criterion as they were outstanding example of Thai Ahom necropolis representing the Thai Ahom funerary tradition and cosmological belief so cosmological beliefs ma কৈছিল নহয় যেনেকৈ তেওঁলোকে বিশ্বাস কৰে যে হে ৰজা বা ৰাণী তেখেতৰ বা নোবলছ সকল মৃত্যুৰ পাছত তেওঁলোক হেভেনত যায় ৰাইট সো হেতু আসলে বিলিভস সো এখিনি চাইল হ'ব এতিয়া যেতিয়া ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ সাইটৰ ট্যাগটো পাই যাব তাৰ পিছত আমি আশাবাদী যে বহুতখিনি টুৰিজম এক্টিভিটিজ আৰু বেছি বৃদ্ধি হ'ব অলৰাইট Okay, so based on this topic, at a mains perspective, prashna agboha hoise discuss the cultural and historical significance of Charaideo Moidams of Assam. So ami jiman ki discuss koilu hekhini upor bhitti kori apnaloke definitely question to attempt koribo paribo. All right, so ekhini asle aji amar discussions homo. ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে
অলৰাইট সো এইখিনিয়ে আছিলে আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই